যদি ঘৰত কোনো এটা সময় আমি অবাবতে নষ্ট নকৰি। নমস্কাৰ বন্ধু, ৱেলকাম টু মাই এডুকেশ্যন আসামিজ গভৰ্ণমেণ্ট জব। এই মুহূৰ্তত মুখ্যমন্ত্ৰী মহোদয়ে কেইবাটাও ডাঙৰ গুৰুত্বপূৰ্ণ ঘোষণা কৰি দিছে। আপোনালোকৰ যি বিগত বৰ্ষত আপোনালোকক কিমান চাকৰি আহিব, লগতে আপোনালোকে সেই চাকৰিসমূহ কি কি বিভাগত আহিব, আকৌ চাকৰি আহিব নে নাহে, এই সম্পৰ্কেও মুখ্যমন্ত্ৰী মহোদয়ে ঘোষণা কৰিছে। আৰু লগতে কৈছে যে আমি চাকৰি নকৰাকৈ কেনেকৈ আত্মনিৰ্ভৰ হ'ব পাৰোঁ, সেই সম্পৰ্কেও মুখ্যমন্ত্ৰী মহোদয়ে কেইটামান ডাঙৰ গুৰুত্বপূৰ্ণ ঘোষণা কৰি দিছে। কি কি মুখ্যমন্ত্ৰী মহোদয়ে ঘোষণা কৰিছে মই আপোনালোকক দেখাই দিম। যদি ভিডিওটো ভাল পায় ভিডিঅ' লাইক কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থকাৰ বাবে। মুখ্যমন্ত্ৰী মহোদয়ে কি কি গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে মই আপোনালোকক দেখাই দিছোঁ, ভিডিঅ'টো চাই লওক। যদি ঘৰত কোনো এটা সময় আমি অবাবতে নষ্ট নকৰি আমাৰ অসমখনলৈ আমি যদি স্বাৱলম্বিতা আনিব লাগে, আত্মনিৰ্ভৰশীলতা আনিব লাগে, ৰাজ্যৰ এপেডাৰ সৈতে আমি ব্যৱস্থা গ্ৰহণ কৰি অসমৰ বিভিন্ন হৰ্টিকালচাৰৰ সামগ্ৰীসমূহ দেশৰ বাহিৰলৈ ৰপ্তানি কৰাৰো ব্যৱস্থা হাতত লৈছিলোঁ। আজিও আমি দেখা পাওঁ যে আমাৰ কৃষকসকলে মাত্ৰ এটা খেতি কৰে। যোৱা নিৰ্বাচনৰ সময়ত মই ভাৰতৰ মধ্যপ্ৰদেশ, ছত্তীশগড় আদি ৰাজ্যত ভ্ৰমণ কৰাৰ সুযোগ পাইছিলোঁ, তাৰ গাঁৱে গাঁৱে যোৱাৰ সুযোগ পাইছিলোঁ। তাত মই দেখা পাইছিলোঁ যে প্ৰত্যেকজন কৃষকে তিনিটাকৈ খেতি কৰে, খেতি পথাৰৰ মাজত চাৰিসীমা নিৰ্ধাৰণৰ বাবে বাণিজ্যিক পৰ্যায়ৰ গছ গছনি তেওঁলোকে খেতি পথাৰত লগায় আৰু প্ৰত্যেকটো পৰিয়ালে যথেষ্ট ধৰণৰ হৰ্টিকালচাৰৰ সামগ্ৰী উৎপাদন কৰে। কিন্তু ইয়াৰ বিপৰীতে আমাৰ ৰাজ্যখনত এতিয়াও আমাৰ কৃষকসকলে তৃতীয়টো খেতিৰ কথা আমি বাদ দিম, দ্বিতীয়টো খেতিও এতিয়ালৈকে কৃষকসকলে যথেষ্টভাৱে কৰিব পৰা নাই। মই বিশ্বাস কৰোঁ যে আমাৰ ৰাজ্য চৰকাৰে কৃষি সামগ্ৰী ৰপ্তানিৰ পৰা আৰম্ভ কৰি সৰিয়হ ধান মিনিমাম ছাপোৰ্ট প্ৰাইজত ক্ৰয় কৰাৰ পৰা আৰম্ভ কৰি ইনপুট ছাবচিডিৰ বাবে কৃষক সন্মান নিধি আদিৰ যি ব্যৱস্থা তাক কৃষকক উপলব্ধ কৰি আমি কৃষকসকলক দ্বিতীয়টো খেতিৰ বাবে প্ৰেৰণা যোগাবলৈ যি প্ৰচেষ্টা কৰিছোঁ তাত আপোনালোকে আমাক সহায় কৰক, যাতে আমি ৰাজ্যৰ কৃষি অৰ্থনীতিক আমি এক নতুন ৰূপলৈ লৈ যাব পাৰোঁ। দ্বিতীয়টো খেতি কৰাৰ বাবে এফ পি চি সকলৰ সহযোগত আমি যদি ক্লাষ্টাৰ ব্যৱস্থাৰে দ্বিতীয়টো খেতি হাতত লওঁ তেতিয়াও আমি যথেষ্ট উপকৃত হ'ব পাৰিম। আনহাতে কৃষি উদ্যান শস্য যেনে কলা চাউল, ৰঙা চাউল, বেঙুনীয়া চাউল, জহা চাউল আদিৰ লগতে অসমৰ নেমু, তেজপুৰৰ লেচু, কাৰ্বি আংলঙৰ আদা, বিভিন্ন প্ৰজাতিৰ কল, বিভিন্ন প্ৰজাতিৰ জলকীয়া, অৰ্কিড আদিয়েও আজি বিশ্বৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে। এই ক্ষেত্ৰত আমি যদি আগুৱাই যাব পাৰোঁ আমাৰ কৃষকসকল যথেষ্ট উপকৃত হ'ব পাৰিব। অলপ আগতে কৃষি মন্ত্ৰী অতুল বৰা ডাঙৰীয়াই মোক কৈছে যে যোৱা বছৰ বোকাখাটৰ এফ পি চি এটাই ৰঙালাও উৎপাদনৰ কাম হাতত লৈ 2 কোটি টকালৈকে তেওঁলোকে বজাৰত ৰঙালাও বিক্ৰী কৰিবলৈ সক্ষম হৈছে। অসমৰ নেমু আজি বিশ্বৰ বজাৰত এক ব্যাপক চাঞ্চল্যকৰ সৃষ্টি কৰিছে। অসমৰ ভূত জলকীয়া আদিয়ে মানুহৰ সোৱাদৰ পৰিৱৰ্তন কৰিছে। মই বিশ্বাস কৰোঁ যে আমাৰ অসমৰ বাপতি খাহুন কৃষি সামগ্ৰীসমূহ আধুনিকভাৱে আমি উৎপাদনৰ পৰ্যায়লৈকে লৈ গৈ আমি এখন অনন্য বজাৰ বিশ্বতে আমি দখল কৰিবলৈ সক্ষম হ'ম। আজি আমাৰ এই কৃষি উদ্যান শস্য মেলাত 400 তাতকৈও অধিক ষ্টল আহিছে আৰু প্ৰত্যেকেই নিজৰ নিজৰ সুন্দৰ সামগ্ৰীসমূহ ৰাইজৰ বাবে আগুৱাই দিছে।
মাশরুমৰ কেবাটাও ভেৰাইটি আৰু অসমৰ নেমু, অসমৰ চাউল আদি বিভিন্ন সুন্দৰ সামগ্ৰী আজি আমাৰ মাজত ইয়াত ডেমনষ্ট্ৰেচনৰ বাবে লৈ অহা হৈছে। মই কৃষকসকলক অনুৰোধ কৰিম সকলোৱে যাতে 400 ষ্টল নগলেও অন্তত প্ৰত্যেকজনে যাতে 100টাকৈ ষ্টললৈকে গৈ নতুন নতুন খেতিৰ আমি কি ধৰণৰ জ্ঞান আহৰণ কৰিব পাৰো তাৰ বাবে আমি নিশ্চয় প্ৰচেষ্টা কৰিম। পুনৰ এবাৰ অসম চৰকাৰৰ কৃষি বিভাগক এই ইণ্টাৰনেশ্যনেল এগ্ৰি হৰ্টিকালচাৰ শ্ব'ৰ বাবে মই ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছো। গোৱালপাৰা জিলাৰ কৃষি হয় আমাৰ ভেটেনাৰী কলেজে নিশ্চয় গৱেষণা কৰিব লাগিব যে কি ধৰণৰ খাদ্য ব্যৱহাৰ কৰি অসমত গাহৰি উৎপাদনৰ কষ্ট আমি কমাব পাৰোঁ আৰু তাৰ ফলত আমি যাতে উত্তৰ পূৰ্বৰ গাহৰিৰ বজাৰখন আমি দখল কৰিব পাৰোঁ। অসমৰ ৰাইজে মঠ মন্দিৰত 100 কোটি টকাৰ বছৰি ফুল ক্ৰয় কৰে। আমি 15 কোটি টকাৰ ফুল অসমত উৎপাদন কৰোঁ, 85 কোটি টকাৰ ফুল আমি বাহিৰৰ পৰা আমদানি কৰোঁ। মই সদায় দেখা পাওঁ শ্ৰীৰামপুৰ আৰু বক্সিহাটত যদি কোনোবাই থিয় হয় তেতিয়াহ'লে আমি দেখা পাম যে অসমৰ বাহিৰৰ পৰা যিবিলাক ট্ৰাক আহে তাত চাউল, আলু, পিঁয়াজ গোটেইবোৰ আহে আৰু ঘূৰি যোৱা ট্ৰাকসমূহ যদি আমি চাওঁ তাত কয়লা বাদ দি আমি আন সামগ্ৰী দেখা নাপাওঁ। আমাৰ অসমখনলৈ আমি যদি স্বাৱলম্বিতা আনিব লাগে, আত্মনিৰ্ভৰশীলতা আনিব লাগে, ৰাজ্যৰ কৃষি বিভাগ, পশুপালন বিভাগ আৰু মীন বিভাগে এটা এটাকৈ সামগ্ৰী চিনাক্ত কৰি এটা এটাকৈ বছৰত এটা এটাকৈ সামগ্ৰীৰ ক্ষেত্ৰত স্বাৱলম্বী হোৱাৰ বাবে স্পেচিয়েল একশ্যন প্লেন হাতত ল'ব লাগে যে অহা 2টা বছৰত আমি ফিচ ফিডৰ ওপৰত স্বাৱলম্বী হ'ম, অহা 3 বছৰত আমি ধানৰ ওপৰত আমি স্বাৱলম্বী হ'ম, আন আমি 3 বছৰত মাহজাতীয় শস্যৰ ওপৰত স্বাৱলম্বী হ'ম। এই ধৰণে আমি 10টা বছৰৰ এটা পৰিকল্পনা সন্মুখত ৰাখি অসমক স্বাৱলম্বিতাৰ পথলৈ আমি আগুৱাই লৈ যাব লাগে। আজি আমাৰ সৰিয়হৰ এটা বিশাল আমাৰ এখন বজাৰ আছে। মাজুলী যি ধৰণে সৰিয়হৰ উৎপাদন কৰা হৈছে, জিলা প্ৰশাসনে সৰিয়হৰ ব্ৰেণ্ড দিছে, ঠিক সেইধৰণে অসমৰ সকলো FPCA লগ লাগি এটা যদি কমন নামেৰে আমি অসমৰ সৰিয়হ বজাৰত আমি উলিয়াব পাৰোঁ, প্ৰচেছ কৰি তেল হিচাপে যদি আমি উলিয়াব পাৰোঁ, আমাৰ কৃষকসকলে যথেষ্ট উপকৃত হ'ব পাৰিব। আৰু মই ভাবোঁ সেইধৰণে মাছৰুম আদিৰ ক্ষেত্ৰতো আমি বিশ্বত আজি যিটো মাছৰুমৰ সমাদৰ সেই ধৰণৰ বজাৰখন আমি দখল কৰিব পাৰোঁ। আজি অসমৰ মৌ আমি বাহিৰলৈ পঠাইছোঁ কিন্তু যিমান মৌ লাগে আমি উৎপাদন কৰিব পৰা নাই। আমাৰ অসমৰ প্ৰতিঘৰ মানুহৰ ঘৰত মৌ উৎপাদন হ'ব পাৰে, পৰিয়ালত 100 টকা 200 টকা প্ৰত্যেকটো খেতিৰ পৰা অকণমান অকণমান যদিও টকা আমি পৰিয়ালৰ অৰ্থনীতিলৈ লৈ আহিব পাৰোঁ, আমাৰ ল'ৰা ছোৱালীৰ শিক্ষাৰ দিশত, ল'ৰা ছোৱালীক ডাঙৰ মানুহ কৰাৰ ক্ষেত্ৰত এই ধন আমি ব্যৱহাৰ কৰিব পাৰিম। আমি যদি ঘৰত কোনো এটা সময় আমি অবাবতে নষ্ট নকৰি হাঁহৰ কণীৰ পৰা, গাহৰিৰ পৰা, কুকুৰাৰ পৰা, মৌ মাখিৰ পৰা, সৰিয়হৰ পৰা ধানলৈ, আমি যদি ৰঙালাওৰ পৰা পানীলাওলৈ আমি যদি গোটেই কামখিনি অকণমান অকণমানকৈ যদি হাতত ল'ব পাৰোঁ আমাৰ পৰিয়ালৰ আৰ্থিক স্বচ্ছলতা বাঢ়ি বাঢ়ি গৈ থাকিব। ৰাজ্যৰ কৃষি বিভাগে কৃষকসকলক এই ক্ষেত্ৰত সহায় কৰাৰ কাৰণে সদায়ে তৎপৰ আৰু অনাগত দিনতো আপোনালোকৰ প্ৰয়োজন অনুসৰি আমি কৃষি বিভাগৰ তৰফৰ পৰা আপোনালোকক সহায় কৰাৰ বাবে
আমি প্রচেষ্টা হাতত লম। পুনৰ এবাৰ আজি এই ইন্টারন্যাশনাল এগ্রি হর্টিস শোত উপস্থিত থকা সকল কৃষক বন্ধুক মই পুনৰ এবাৰ ধন্যবাদ জনাইছো। আই লাইক টু অফার মাই গ্রেটিটিউড